বহুভাষিক কবি সন্মিলন অনুষ্ঠিত। কলংপৰীয়া কবি সন্মিলন নগাঁও সদৰ শাখাৰ পৌৰাহিত্যত খাগৰিজান মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগত খাগৰিজান মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত 2024 চনৰ 21 জানুৱাৰী তাৰিখে বহুভাষিক কবি সন্মিলন অনুষ্ঠিত কৰা হয়। কলংপৰীয়া কবি সন্মিলনৰ সভাপতি ডক্টৰ দিলীপ শৰ্মাৰ সভাপতিত্বত তথা সঞ্চালনত আয়োজন কৰা বহুভাষিক কবি সন্মিলনৰ অনুষ্ঠানটোৰ উদ্দেশ্য ব্যাখ্যা কৰে কলংপৰীয়া কবি সন্মিলনৰ সম্পাদিকা বেলা মুদিয়ে। খুচিমণি শইকীয়াৰ বৰগীতেৰে আৰম্ভ কৰা বহুভাষিক কবি সন্মিলনখনিত কলংপৰীয়া কবি সন্মিলনৰ উপদেষ্টাদ্বয় ক্ৰমে নাৰায়ণ কলিতা, চন্দ্ৰ শইকীয়া, খাগৰিজান মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ ৰমেশ নাথ, খাগৰিজান মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী ডক্টৰ জোনাৰাম শইকীয়া, কলংপৰীয়া কবি সন্মিলনৰ কোষাধ্যক্ষ গুণকান্ত শৰ্মা, উপস্থিত হৰিদেৱ মহন্ত, ৰেণুকা দেৱী, গীতাৰাণী দেৱী, হেলেন পণ্ডিত, অঞ্জনা ডেকা, অনামিকা দেৱী, অশোক মহন্ত, কবিতা দাস, অজিত শৰ্মা, চন্দ্ৰ শইকীয়া, গুণকান্ত শৰ্মা, নাৰায়ণ কলিতা, ধনেশ শৰ্মা, অজয় মাহাতু, দিগন্ত ভাগৱতী, উজ্জ্বলজ্যোতি দাস, প্ৰীতি চৌধুৰী, ডক্টৰ দিলীপ শৰ্মাই, সুদূৰ গুজৰাটৰ পৰা ডক্টৰ ৰমেশ মেহতা আৰু ডক্টৰ হৰমন চুলাংকীয়ে লিখি পঠিওৱা দুটি গুজৰাটী কবিতা পাঠ কৰাৰ লগতে মুঠ প্ৰায় 40 গৰাকী কবিয়ে মণিপুৰী, হিন্দী, অসমীয়া, সংস্কৃত আৰু ইংৰাজী ভাষাত নিজে লেখা গীত আৰু কবিতা পাঠ কৰি বহুভাষিক কবিতা পাঠৰ অনুষ্ঠানটো উজ্জীৱিত কৰি তুলিলে। ভাল লাগিল আৰু ইয়াত কবিসকলৰ যিটো উৎসাহ দেখিছোঁ আৰু কবিসকলৰ ইয়াত লেখা মেলাত যিটো উদ্যোগী অৱস্থান এটা দেখিছোঁ সেইটো দেখি বৰ ভাল লাগিছে। আৰু মই নিজা উপস্থিত থাকি বেছি ভাল লাগিল, এইকাৰণে যে এই অনুষ্ঠানটোলৈ আহিলে কেনেকুৱা ধৰণৰ লাগিব সেইটো আচলতে মই অনুভৱ কৰা নাছিলোঁ। আজি মই অনুভৱ কৰিছোঁ যে অনুষ্ঠানটো আহি মোৰ কেনেকুৱা লাগিছে, ভাল লাগিছে। গতিকে সকলোকে শুভেচ্ছা থাকিল। কলংপৰীয়া কবি সন্মিলন এই সন্মিলনখন দীৰ্ঘজীৱী হওক, মই তাকে কামনা কৰিছোঁ। আপোনালোকে আৰু যিমানখিনি কাম কৰিবলৈ আছে এই 2024 বৰ্ষতে সৰ্বোৎকৃষ্ট কবিতাসমূহ আপোনালোকৰ কলম শিল্পৰ পৰা ওলাই আহক। আচলতে মই এইখন জগতৰ লগত মোৰ একেবাৰে সম্পৰ্ক নাই, কবিতা জগতখনৰ লগত মোৰ একেবাৰে সম্পৰ্ক নাই, কাৰণ মই আজিৰ তাৰিখলৈকে মই মোৰ প্ৰথম কবিতাটোৱে লিখা হোৱা নাই। গতিকে এইখন এখন বেলেগ জগত, স্ৰষ্টা বুলি কোৱা হয় কবিসকলক, সেয়ে কবিসকল শ্ৰদ্ধাৰ যোগ্য। আমি আপোনালোক সকলোকে নিউজ ডেস্ক খবৰ লাইভ।